মই লগাব লাগিব মটো ব্লগিং সেটআপটো এতিয়া মই মানে হেলমেট কোনটো লওঁ কোনটো লাগি গৈছে ড্ৰামেজত পাৰলো ভাল সেইকাৰণে উঠাই আনিলোঁ মানে মোৰ বাজেটত মিলা সেইকাৰণে লৈ আহিলোঁ সেইটো চাব পাৰে আপোনালোকে ড্ৰাম সেটটো গোল্ডেন কালাৰ হয় কালাৰটো খুব ধুনীয়া নজনাকে নুবুজাকে আৰু জছতে এটা চ্যালেঞ্জ ল'লোঁ ৰেকৰ্ড লেভেল এটাৰ লগত মোৰ এগ্ৰিমেণ্টটো হৈ গ'ল কিন্তু এতিয়া পস্তাই আছোঁ 50টা দিনত 50টা গান বনাব লাগে আৰু সেইকাৰণে মই এতিয়া এনেকুৱা বিজি হৈ গ'লোঁ মই ব্লগে দিব পৰা নাই মাজতে দুদিনমান ব্লগ মই মিছ হৈ গ'ল শ্বুট কৰিছিলোঁ কিন্তু মানে কমপ্লিট কৰিব পৰা নাই তো মানে ভালকৈ ব্লগে দিব নোৱাৰা হৈ গ'লোঁ আৰু নাজানো আৰু দিব পাৰিম কেইদিনমান এনেকুৱা এটা কামোৰ দিলে নলওঁ বুলি মানে লোৱাই হৈ গ'ল প্ৰজেক্টটো তো এতিয়া মানে অলপমান নিজৰ এটা টেনশ্যনো হৈ আছে এতিয়া ল'ব পৰা নাই কাৰণ এগ্ৰিমেণ্ট হৈ গ'লতো এগ্ৰিমেণ্ট হৈ যোৱাৰ লগে লগে এতিয়া টাইমত দিবই লাগিব নহ'লে প্ৰব্লেম নাছিলে কিন্তু এগ্ৰিমেণ্ট হৈ গ'লেতো মানে দিবই লাগিব নহ'লে পিছত প্ৰব্লেম হ'ব ন মানে যিকোনো কিবা হৈ যাব পাৰে তো নাজানো আৰু কি হয় তো হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু সকলোকে নতুন ব্লগলৈ স্বাগতম জনাইছোঁ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া মই যাম নাৰিকল বস্তি তাতে হৈ আছে ৰেলী এক্সুৱেলি নহয় তাতে পুৰণা গাড়ী যিবিলাক ভিণ্টেজ কাৰৰ কিবা শ্ব'কেছ এটা কৰিছে তো চাবলৈ যাওঁ তাৰপৰা আহি কেনে ৰূপপুৰৰ লগতো অকণমান ওলাই যাব লাগিব গোটেইখিনি কৈ আছোঁ এতিয়া তালৈকে যাওঁ অকণমান চাই আহোঁ চলো এতিয়া বহুত মডাৰ্ণ গাড়ী ওলাই গ'ল কিন্তু যেতিয়া গাড়ী এটা ইতিহাস আছে ন এইবিলাক চব ভিণ্টেজ কাৰৰ ৰেলী গোটেইকেইখন গাড়ী এখনকে দেখুৱাই আছোঁ মজাকৈ এইখন ডিফেণ্ডাৰ যিখন মই ল'ব নোৱাৰোঁ ইফালে চব গাড়ীবিলাক আছে দেখুৱাই আছোঁ উঠাকৈ এখনকে যেতিয়া কাৰ লাভাৰ আৰু বাইক লাভাৰ হ'ব তেতিয়া এইবিলাক প্ৰগ্ৰেমৰ মজাটো তেতিয়াই বুজি পাব আই এম কাৰ লাভাৰ বাইক লাভাৰ সেইকাৰণে মজা সময় উলিয়াই কেনে আহিছোঁ বেছি সময় নাই ঘৰত কাম আছে ষ্টুডিঅ'ত যাম অকণমান চাই কেনে ধুনীয়াকৈ আৰু এইফালে মিউজিক প্ৰগ্ৰেমো চলি আছে তো তাৰ কাৰণে গান চানৰ কপিয়াৰো লাগিব পাৰে তো অকণ মিউজিক লগাই দিম মই মানে ডাবিং কৰি দিব লাগিব আহি পালোঁ আৰু এতিয়া কওঁ মোৰ মনৰ কথাটো এইটোৱে যে আমাৰ ইণ্ডিয়াত গাড়ী বাইকত সাধাৰণ এটা ছিংগল ষ্টিকাৰ এটা লগালে সেইটো ইনলিগেল বুলি ধৰা যায় ইণ্ডিয়াৰ বাহিৰত চাব বহুত কাণ্ট্ৰিত এনেকুৱা ইচ্ছা কাষ্টমাইজ কৰিব পাৰে মডিফাই কৰিব পাৰে চব কৰিব পাৰে আমাৰ ইণ্ডিয়াত এইটো মানে ইনলিগেল বাকী কুৱেশ্যনটো হ'ল কিহৰ কাৰণে মানে আমাৰ ইণ্ডিয়াত ইনলিগেল কৰিছে এইটো মই ইমান ভালকৈ নাজানো যদি আপোনালোকে জানে কমেণ্ট কৰি জনাবচোন হয়তো কিবা এটা কাৰণ থাকিব পাৰে সেইটো কাৰণে আমাক এটা কৰিব দিয়া হোৱা নাই বা বাহিৰত কৰিব দিছে কাৰণ এইটো আচলতে কৰিব দিলে বহুত এটা ভাল এটা মাৰ্কেট এটা
এটা জেনেৰেট হৈ যায় কাৰ কাষ্টমাইজেশ্যন ইউটিউব ভিডিঅ' চালে গম পাব চাবচোন আপোনালোকে মানে বহুত ভিনটেজ কাৰবিলাক পূৰা মডিফাই কৰি ৰাখে পূৰা মানে একদম পূৰা বেলেগ বনাই দিয়ে আৰু তো গাইছ যাবলৈকে ওলাইছিলোঁ ৰেডি হৈ ল'লোঁ আৰু এতিয়া যাওঁ বেলতলা মেম্বাৰ আনিবৰ কাৰণে নতুন মেম্বাৰ এটা আহিব আজি ষ্টুডিঅ' মেম্বাৰ আচলতে তো আনিব যাওঁ যাওঁতে অন দা ৱে এটা হেলমেটো চাব লগা আছে নতুন বাইকৰ কাৰণে নতুন হেলমেট নতুন গিয়াৰ কিবা কিবি লাগে ন তো শ্বপিং অলপ ষ্টাৰ্ট কৰি দিওঁ বুলি ভাবিছোঁ তো হেলমেট যদি ভাল হেলমেট এটা পাই যাওঁ তেতিয়াহ'লে লৈ ল'ম নিজৰ পচন্দ লৈ ল'ম আৰু গ্ৰাফিক্স চব মিলিব লাগে ন চাইজ মিলিব লাগে গ্ৰাফিক্স মিলিব লাগে এতিয়া মানে কি হয় মানে গ্ৰাফিক্স মিলিলে চাইজটো নিমিলে চাইজ মিলিলে গ্ৰাফিক্সটো ভাল নালাগে তো কেতিয়াবা আকৌ অৰ্ডাৰ দিব লগা হৈ যায় তো যাওঁ চাওঁ বঢ়িয়াকৈ ইফালে অন দা ৱে 6 মাইল হৈ গ'লে তাৰমানে দুখনমান দোকান পোৱাই যায় অন দা ৱে তো বঢ়িয়াকৈ চাই ল'ম লগত নুপুৰো যাব আজি নুপুৰক অলপ ফুৰাব লাগে বহুত দিন ঘৰতে আছে তো ওলাই যাওঁ এতিয়া মই মানে হেলমেট কোনটো লওঁ কোনটো লাগি গৈছে এতিয়া বহুত কালেকশ্যন আছে দুটা পচন্দ কৰিছোঁ বাজেট চাব লাগিব আৰু চবফাল চাব লাগে তো ইয়াৰে MT আৰু এটা KYT এইটো এটা মডেল তো এই দুটাৰ ভিতৰতে এটা লৈ ল'ম চাগে এতিয়া মিলাই কেনে কি কৰোঁ চাওঁ তাৰ প্ৰাইচটো মানে নিজৰ প্ৰাইচৰ ভিতৰতো হৈ আছে আৰু ভালো লাগিছে আৰু বেলেগ চাওঁ বাৰু কি কৰা যায় MT-টোত ডুৱেল ভাৰ্জন আছে আৰু KYT-ত নাই KYT-ত এক্সট্ৰাকৈ লগাব লাগিব তো ফাইনেলি KYT-টো ল'ম বুলি ভাবি লৈছোঁ এইটোৱে ল'ম বুলি ভাবি আছোঁ ইয়াৰে মোক একচুৱেলি এক চাইজ সৰু লাগে পেডিংটো যদি চেঞ্জ কৰি ল'ব পাৰোঁ তেতিয়াহ'লে এইটো লৈ ল'ম ইমানবিলাক হেলমেট চুজ কৰোঁতে বহুত 12 বাজি গৈছিল কোনটো ল'ম চবচে এবাৰকৈ আৰু বাজেটটো চাব লগা হৈছিল তাৰপিছত তাৰ মাজতে এটা লৈ আহিলোঁ আপোনালোকক মই দেখুৱাই আছোঁ কিয় তাৰ আগতে ষ্টুডিঅ' মেম্বাৰ আহি গ'ল নতুনকৈ পিছফালে চাব পালে এইযোৰ ড্ৰাম ছেট লৈ আহিলোঁ একচুৱেলি নতুন ল'ব লাগিছিল কিন্তু নতুন ল'বৰ কাৰণে অকণমান পইচা শ্বৰ্ট হ'ল সেইকাৰণে অলৰেডি ইউজ কৰা ড্ৰাম এযোৰ পালোঁ ভাল সেইকাৰণে উঠাই আনিলোঁ মানে মোৰ বাজেটত মিলা সেইকাৰণে লৈ আহিলোঁ সেইটো চাব পাৰে আপোনালোকে ড্ৰাম ছেটটো গল্ডেন কালাৰ হয় কালাৰটো খুব ধুনীয়া গল্ডেন কালাৰ বঢ়িয়া অকণমান দাগি চাগি পৰি আছে এইবিলাক কৰি একো নাই বাকী একদম ধুনীয়া টিপ টপ হৈ আছে ড্ৰামযোৰ তো এতিয়াৰ পৰা জেমিং কৰিবৰ কাৰণে আৰু বঢ়িয়া হ'ব ধুনীয়াকৈ ড্ৰাম ছেটো আহি গ'ল ইফালে মোৰ ইনষ্ট্ৰুমেণ্ট ব্লেগটো আছে গিটাৰ আছে কীবৰ্ড আছে ইফালে পিয়ানো আছে অকল মানুহকেইটা আহিলে হ'ল লগত একো আনিব নালাগে লাহেকৈ মই পাৰ্কাছনৰ ইনষ্ট্ৰুমেণ্ট কিছুমান আনি থ'ম এনেকুৱা থুম্বা চুম্বা জিম্বে চিম্বে এনেকুৱা আনি থৈ দিম সেনেকুৱা কিবা আনি থৈ দিম মানে মানুহকেইটা আহিলে হ'ল মজাকৈ জেমিং কৰি যাব পাৰিব আৰু অকণমান ট্ৰিটমেণ্ট কৰিব লাগিব নহ'লে ইকিউ হৈ আছে বা ড্ৰামত মানে কিছুমানে স্নেয়াৰটোত থাকে ন স্নেয়াৰৰ চেণ্ডেলৰ কাৰণে বহুত ৰিফ্লেক্ট মাৰে তো সেইবিলাক অকণমান ট্ৰিট কৰিব লাগিব আনি কিনে জাষ্ট ফিট কৰিছোঁ মই একচুৱেলি মই ড্ৰাম বজাব ইমান ভালকৈ নাজানো তো এতিয়া আহি গ'ল যেতিয়া প্ৰেক্টিচ মাজে মাজে কৰি কিনে মই ভালকৈ ড্ৰাম বজাব পাৰিম চাগে হোপ চ' যদি পাৰে তেতিয়া ড্ৰাম লৈ কেতিয়াবা শ্ব'টো কৰিব পাৰিম মজা হৈ যাব তেতিয়া প্ৰেক্টিচ কৰিব লাগিব আছে এতিয়া তো এতিয়া ব'লক হেলমেট দেখুৱাওঁ মজা অকণমান ঠিক ঠাক কৰিব লাগিব দেই মানে অকণমান ক'ৰবাত মানে লাষ্টিং হৈ আছে তো এইবিলাক অকণমান ক্লিয়াৰ কৰি ল'ব লাগিব মজাকৈ তো ধুনীয়া টিপ টপ হৈ যাব মানে এইটো এছেম্বল ড্ৰাম বুলি ক'ব পাৰি লাইক ব্ৰেণ্ডেড ল'ব লাগে বহুত প্ৰাইচ পৰি যায় তো ইমানখিনি বাজেট নাই কিন্তু ল'ম পিছত ভাল নতুন ড্ৰাম এটা লৈ ল'ম এতিয়া কেইদিনমান চলাকৈ এইটো এতিয়া ব্যৱস্থা কৰি লৈছোঁ তো এইখিনিয়ে আৰু এতিয়া ব'লক হেলমেটটো দেখুৱাওঁ কি হেলমেট আনিলোঁ চলো তো এইটোৱে হেলমেট আপোনালোকে থাম্বনেইল চাই একচুৱেলি গমেই পাইছে কিহৰ হ'ব পাৰে ফাৰ্ষ্ট আনবক্সিং কৰি লওঁ তাৰপিছত দেখুৱাই আছোঁ আনবক্সিং মানে বক্সটো লৈ অহা নাই নহ'লে মানে বাইক লৈ গৈছিলোঁ ন আনিবৰ কাৰণে দিগদাৰ হৈ যায়গৈ বেগটোৱে লৈ আহিছোঁ আৰু এইটো হ'ল হেলমেট MT Hunter3 Pro একচুৱেলি KYT হেলমেটটো ল'বলৈ ইচ্ছা আছিল কিন্তু তাৰে পেডিঙৰ চাইজটো মিলা নাই আৰু সিহঁতে কৈছে যে পেডিংটো চেঞ্জ কৰি টাইট হ'ব কিন্তু পেডিংটো চেঞ্জ কৰি দিয়াৰ পিছতো টাইট নহ'ল লুজ লাগি আছিল আৰু লুজ লাগি থাকিলেতো কামেই নাই সেইকাৰণে সেইটো বাদ দি কেনে MT-টোৱে লৈ আহিলোঁ কালাৰ গ্ৰাফিক্স চাব পাৰে অকণমান বেলেগ লৈছোঁ মানে হোৱাইটত ল'ব খুজিছিলোঁ হোৱাইটটো আকৌ অলৰেডি মোৰ এটা আছে সেইকাৰণে অকণমান কালাৰটো বেলেগ ল'লোঁ অকণমান ব্লু অৰেঞ্জ আৰু চিলভাৰত মিলি কেনে আৰু ফুল্লি ডুৱেল ভাইজাৰ হয় সেইটো পিছত পিন্ধিকে দেখুৱাম আপোনালোকক ডট ECE
আৰু ASSAM চাৰ্টিফাইড হয় আৰু এইটো হেলমেট কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি কিনে জনাওক ওলাই ওচৰত উঠাই দিছোঁ ফকাছটো কমেণ্ট কৰি জনাব আৰু এতিয়া ইয়াতে মই লগাব লাগিব মটৰ ব্লগিং ছেটআপটো তাৰ পৰা খুলি কিনে ইয়াতে লগাই ল'ব লাগিব এতিয়া কেনেকৈ লগাই তাকে ভাবি আছোঁ ইয়াতে ষ্ট্ৰিপ লগাওঁ নে এনেকৈ পেষ্টিং কৰোঁ তাকে ভাবি আছোঁ কাৰণ যদি মই ষ্ট্ৰিপ লগাওঁ তেতিয়াহ'লে ইটোৰ কাৰণে আৰু ইয়াৰে মাফলাৰটোৰ কাৰণে লগাবৰ কাৰণে অকণমান দিগদাৰ হ'ব তো আই থিংক পেষ্টিং কৰিব লাগিব নহ'লে কিবা এটা বেলেগ যোগাৰ কৰিব লাগিব ফিট এডাল লৈ যাব কাৰণে দিগদাৰ হৈ যাব ফাঁচি থাকিব তো কি কৰোঁ চাওঁ আৰু ইফালে হাইড্ৰা ইয়াতে আচলতে এণ্টি ফগ লগাব পাৰি এণ্টি ফগখন লগত এতিয়া মই কিনা নাই লাহেকৈ আৰু চামাৰ চিজন পৰি যাব গৰম পৰি যাব তো এণ্টি ফগখন এতিয়া প্ৰয়োজন নহয় যদি লগা হৈ যায় মই কিনি লৈ আহিম ওচৰতে দোকান এণ্টি ফগখনত 2000 টকামান ল'ব আৰু সেই 2000 টকাত এতিয়া মই বৰ্তমান বেলেগ কিবা এটা কিনিব পাৰিম যেতিয়া মোক লগা হ'ব তেতিয়া লগাই ল'ম নিশ্চয় আৰু কাৰেণ্ট চিষ্টেমটোতো আছে প্ৰব্লেমে নাই আৰু ইফালে ডুৱেল ফেজাৰ এক্সৰটোতো আছিল কিন্তু এক্সৰটোত কি হয় এটা প্ৰব্লেম এটা পাইছোঁ ডিষ্টেঞ্চটো অলপ বেছি তো ভিজিবিলিটি অকণমান কেতিয়াবা প্ৰব্লেম হৈ যায় কিন্তু ইয়াৰ ডিষ্টেঞ্চটো ধুনীয়া হয় তো এতিয়া কেইদিনমানৰ কাৰণে এমটি হেলমেট ইউজ কৰিম বঢ়িয়াকৈ মটৰ ব্লগিং ছেটআপটো বনাওঁ তো ভিডিঅ'টো আজি শেষ কৰি বেছি দীঘলীয়া ভিডিঅ' নকৰিলোঁ যদি চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিবিলাক নতুনকৈ চাই ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম